মোমো চাটনি বনাবৰ কাৰণে মই এটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছোঁ, লচুন মই লৈছোঁ 10-12টামান, 2 ইঞ্চিমান আদা কাটি লৈছোঁ, এটা মিডিয়াম সাইজৰ বিলাহীও কাটি লৈছোঁ, শুকান জলকীয়া লৈছোঁ 5টামান, হোৱাইট ভিনেগাৰ মই লৈছোঁ 2 টেবুল স্পুন, চেনি মই লৈছোঁ 2 টিস্পুন আৰু নিমখ সোৱাদ অনুসাৰে ল'ব। এতিয়া আমি এই হোৱাইট ভিনেগাৰখিনি এই শুকান জলকীয়াখিনিৰ লগত তিয়াই থৈ দিম আৰু 4-5 মিনিটৰ কাৰণে এনেকৈ থৈ দিম ফুলিবৰ কাৰণে। আৰু তেতিয়ালৈকে আমি নেক্সট প্ৰচেছত গৈছোঁ। ইয়াত মই গেছ অন কৰি কেৰাহী গৰম কৰিলোঁ আৰু কেৰাহীটো গৰম হৈ যোৱাৰ লগে লগে আমি ইয়াত তেল ঢালি দিম। তেলখিনি গৰম হৈ ল'ব দিব। তাৰপিছত আমি পিঁয়াজ ঢালি দিম, আদা ঢালি দিম আৰু নহৰু ঢালি দিম। এই গোটেইখিনি ভালকৈ হেতাহে মিক্স কৰি দিব আৰু এইখিনি আমি 2 মিনিটৰ কাৰণে ফ্ৰাই কৰিব লাগিব মিডিয়াম ফ্লেমত। কেৰাহীটো কভাৰ নকৰিব। 2 মিনিটৰ পিছত আমি দেখিছোঁ যে পিঁয়াজ, লচুন আৰু আদাৰ কালাৰটো চেঞ্জ হৈ গৈছে, মানে ভালকৈ এইখিনি ফ্ৰাই হৈ গৈছে। এতিয়া আমি বিলাহী ঢালি দিম। বিলাহীখিনি আমি পিঁয়াজৰ লগত মিক্স কৰি দিম আৰু আমি 2 মিনিটৰ কাৰণে আৰু ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম থ'ব, এনেকৈ এৰি দিব 2 মিনিটৰ কাৰণে। 2 মিনিটৰ পিছত দেখিছোঁ যে বিলাহীটো আমাৰ ভালকৈ ফ্ৰাই হৈ গৈছে। এতিয়া আমি গেছটো অফ কৰি দিম আৰু এইখিনি আমি ঠাণ্ডা হ'ব দিম। তাৰপিছত আমি এইখিনি গ্ৰাইণ্ড কৰি ল'ম। যিহেতু এইখিনি ঠাণ্ডা হৈ গৈছে, এতিয়া মই এইখিনি গ্ৰাইণ্ডিং জাৰ এটাত ঢালি দিছোঁ। আৰু এইখিনি আমি এতিয়া অকণমান ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম। যেতিয়া এইখিনি বস্তু ঠাণ্ডা হৈ যাব, তেতিয়া আমি ভিনেগাৰৰ লগত তিয়াই থোৱা শুকান জলকীয়াখিনি ঢালি দিম। তাৰপিছত আমি চেনি ঢালি দিম, নিমখ ঢালি দিব সোৱাদ অনুসাৰ। আৰু এতিয়া আমি জাৰৰ ঢাকনটো বন্ধ কৰি এইখিনি গ্ৰাইণ্ড কৰি ল'ম। এইখিনি গ্ৰাইণ্ড কৰিবৰ কাৰণে মই পানী ইউজ অকণমান নাই কৰা। মই ছাজেষ্ট কৰিছোঁ যে আপোনালোকৰ ইউজ নকৰিব। এনেইটো আমাৰ ম'ম' চাটনিটো ৰেডি হৈ গ'ল।